কলিয়াবৰ বাখিৰ বাবে সুখবৰ ৰাজ্যৰ একমাত্ৰ মৰাপাট উদ্যোগ অসম সমবায় মৰাপাট কলৰ দ্বিতীয়টো ইউনিটৰ উৎপাদন প্ৰক্ৰিয়া শীঘ্ৰে আৰম্ভ হ'ব ইতিমধ্যে দ্বিতীয়টো ইউনিটৰ যন্ত্ৰপাতিসমূহ সংস্থাপন কৰা হৈছে দৈনিক 18 টনকৈ উৎপাদনক্ষম এই যন্ত্ৰপাতিসমূহৰ বাবে নতুনকৈ নিয়োজিত কৰা হ'ব অতিৰিক্ত 400ৰ পৰা 450 গৰাকী শ্ৰমিক কৰ্মচাৰী ইয়াৰে 30 শতাংশ মহিলা শ্ৰমিক কৰ্মচাৰী নিযুক্তি দিয়া হ'ব এই লৈ এটা উৎফুল্লিত হৈ পৰিছে বৰ্তমানৰ শ্ৰমিক কৰ্মচাৰীসকল কলিয়াবৰ বাখিৰ বাবে সুখবৰ আমি জনাইছো মৰাপাট কলৰ দ্বিতীয়টো ইউনিটৰ উৎপাদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু যিহেতু নতুনকৈ 400 পৰা 450 জন শ্ৰমিক নিয়োগ কৰা হ'ব আৰু 30 শতাংশ মহিলা কৰ্মচাৰী নিয়োগ কৰা হ'ব স্বাভাৱিকতে আশাৰ বতৰা কঢ়িয়াই আনিছে শ্ৰমিকসকলৰ বাবে আমি প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম আমাক অধিক জনাব এই সন্দৰ্ভত আমাৰ কলিয়াবৰৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰাই যি সময়ত দেখা গৈছে সমবায় খণ্ডৰ উদ্যোগসমূহ জহিক হৈ গৈ মৃত্যুমুখত পৰিবলগীয়া হয় আৰু সেই সময়ত দেখা গৈছে কলিয়াবৰ শিলগাঁতস্থিত যি অসম সমবায় মৰাপাট কল আছে সেই মৰাপাট কলে সমগ্ৰ কলিয়াবৰ লগতে অসমলৈ এক আশাৰ বতৰা কঢ়িয়াই আনিছে যিহেতু অসম চৰকাৰৰ এক বলিষ্ঠ পদক্ষেপৰ কাৰণে অসম সমবায় মৰাপাট কলে এক নতুন সংযোজন কৰিবলৈ গৈ আছে কেমেৰাছৰ ৰাজুক মই ইয়াৰ পৰিৱেশ দেখুৱাবলৈ ক'ম এটা নতুন গৃহ শিলগাঁতস্থিত যে অসম সমবায় মৰাপাট কলৰ এটা নতুন গৃহ নিৰ্মাণ কৰি তাৰ ভিতৰত দেখা গৈছে যে নতুন যন্ত্ৰপাতি ইয়াত সংস্থাপন কৰা হৈছে আৰু খুব কম দিনৰ ভিতৰতে এই নতুন যন্ত্ৰৰে ইয়াৰ উৎপাদন আৰম্ভ হ'ব তাৰপিছতে অসম সমবায় মৰাপাট কললৈ এক সুন্দৰ পৰিৱেশ ঘূৰি আহিব যিহেতু যে কৰোণাসৃষ্ট পৰিৱেশৰ সময়তো যথেষ্ট লোকচানৰ সন্মুখীন হৈ এই কলটোলৈ দুৰ্যোগ নামি আহিছিল যাৰ কাৰণে ইয়াত কৰ্মৰত প্ৰায় 1000 শ্ৰমিক কৰ্মচাৰীলৈ এক অশনি সংকেত নামি আহিছিল কিন্তু তাৰপিছত দেখা গৈছে অসমৰ তদানীন্তন বিত্তমন্ত্ৰী তথা বৰ্তমানৰ যিগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক বলিষ্ঠ পদক্ষেপ তেওঁৰ পদক্ষেপতে এনেধৰণে এই অসমসভাই মৰাপাটকলৈ এক নতুন জীৱন লাভ কৰিছে আৰু ইয়াতে অসমসভাই মৰাপাটকলৰ উপসভাপতিগৰাকী আছে মই তেখেতৰ পৰা অকণমান জানিব বিচাৰিম যিহেতু দেখা গৈছে যে বৰ্তমানৰ যিগৰাকী মুখ্যমন্ত্ৰী তেওঁ বিত্তমন্ত্ৰী হৈ থকাৰ সময়তে এই অসম সমবায় মৰাপাট কললৈ এক তেওঁ আৰ্থিক সাহাৰ্য আগবঢ়াইছিল 10 কোটি টকা আৰু তাৰোপৰি অসম চৰকাৰে যি ৰাষ্ট্ৰীয় সমবায় বিকাশ নিগমৰ জৰিয়তে প্ৰায় 44 কোটি টকা এই মিলটোলৈ আগবঢ়াইছিল তাৰপিছত দেখা গৈছে এতিয়া নতুন বতৰা কঢ়িয়াই আনিছে আশাৰ বতৰা কঢ়িয়াই আনিছে যে নতুন যন্ত্ৰাংশ ইয়াত আনি সংস্থাপন কৰা হৈছে কি আশা কৰে মাননীয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ তেখেতৰ এই বলিষ্ঠ পদক্ষেপ আৰু মাননীয় আমাৰ পৰিচালনা মণ্ডলীৰ সভাপতি কেশৱ মহন্ত ডাঙৰীয়া স্বাস্থ্যমন্ত্ৰী তেখেতৰ বলিষ্ঠ পদক্ষেপত আমাৰ এই কলিয়াবৰত শিলঘাটত এই জুট মিলটো দিনে দিনে আগবাঢ়ি গৈছে আৰু ভৱিষ্যতে এই মিলটো আৰু দুপৰ দুপৰ আগবাঢ়িব তেখেতসকলক আমাৰ মিলৰ পৰিয়ালৰ ফালৰ পৰা আমি তেখেতসকলৰ পৰা যিখিনি পাইছোঁ আমি বহুত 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 সুখী আৰু তেখেতসকলক আমাৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনাই আমি মিলৰ পৰিয়ালৰ ফালৰ পৰা তেখেতসকলক পুনৰবাৰ আকৌ আমি শুভেচ্ছা জনাইছোঁ নিশ্চিতভাৱে মই ইয়াতে পৰিচালনা সঞ্চালক আছে মই তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম তেখেত যিহেতু ইয়াত উপস্থিত আছে মই তেখেতৰ পৰা অকণমান জানিব বিচাৰিম দেখা গৈছে খুব ভাল বতৰা কঢ়িয়াই আনিছে অসম সমবায় মৰাপাট কলে যি সময়ত কলটো বিভিন্ন কাৰণত বন্ধ হৈ পৰিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছিল তাৰপিছত দেখা গৈছে যে 60খন নতুন অত্যাধুনিক যি শাল বৰ্তমান সংস্থাপন কৰি থকা হৈছে আৰু কম দিনৰ ভিতৰতে আমি জানিব পৰা মতে ইয়াক উৎপাদনক্ষম হৈ পৰিব কি ক'ব এই ক্ষেত্ৰত আৰু এই নতুন যি শাল আপোনালোকে সংস্থাপন কৰিলে ইয়াৰ পিছত কৰ্মসংস্থাপন কেনেধৰণে পাব স্থানীয় লোকৰ বা অসমৰ বিভিন্ন ঠাইৰ যুৱক যুৱতীয়ে হয় আমি এই নতুন যিটো ইউনিট আমি ষ্টাৰ্ট কৰিম আমি আচলতে এইটো আমাৰ 5 বছৰৰ এক প্ৰচেষ্টা আছিলে আমি অসম চৰকাৰৰ জৰিয়তে ৰাষ্ট্ৰীয় সমবায় বিকাশ নিগম যিটো মানে NCDC বুলি শ্বৰ্ট ফৰ্মত কোৱা হয় আমি তেখেতলোকৰ পৰা এটা প্ৰজেক্ট আমি চেংচন কৰিছিলোঁ মানে আমাৰ অসম চৰকাৰৰ জৰিয়তে আমি তেওঁলোকৰ পৰা এটা অৰ্থ পাবলৈ আমি সক্ষম হৈছিলোঁ আমি টোটেল প্ৰজেক্টৰ প্ৰায় আমি 60% এতিয়ালৈকে পাইছোঁ আৰু অসম চৰকাৰৰ পৰা আমি প্ৰায় 10 কোটি টকাৰ এটা অৰ্থ আমি লাভ কৰিছোঁ গতিকে সকলোখিনি মিলাই আমি এটা নতুন ইউনিট গঢ়িবলৈ গৈ আছোঁ আমাৰ ইতিমধ্যে প্ৰায় 90-95% কাম আমাৰ সমাপ্ত হৈছে আমাৰ এতিয়া বৰ্তমান আমাৰ মেচিন ইনষ্টলেশ্যনৰ কামবিলাক চলি আছে আৰু আমি আশাবাদী খুব আমি এই 2 মাহৰ ভিতৰত আমি এটা ট্ৰায়েল ৰাণ আমি দিব পাৰিম আৰু আমি নৱেম্বৰমানৰ পৰা আমি হয়তো উৎপাদন কৰিবলৈ সক্ষম হ'ম আৰু এই আমাৰ নতুন মিলটোত আমি প্ৰথমবাৰৰ বাবে যেতিয়া আমি নিযুক্তি কৰিম প্ৰায় 30% আমি মহিলা এমপ্লয়মেণ্ট মানে নিয়োগ আমি কৰিম সেইটো আমাৰ প্ৰজেক্টৰ ভিতৰত আছে
আর এই মিলটোত আমার নতুন মিলটোত প্রায় 22 টন ইনস্টল ক্যাপাসিটি হবো আর সে এচিভেবল প্রডাকশন সময়ের অরাউন্ড 18 মেট্রিক টন পার ডে হবো আর তার বাবে আমাক প্রয়োজন হবো 450-450 ম্যান পাওয়ার্স।